দেশৰ হৈ খেলিব নোৱাৰে কিন্তু খেলিব পাৰে আই পি এল। ৰাষ্ট্ৰীয় কৰ্তব্য পালনৰ সময়ত বিশেষৰূপে জুৰুলা হোৱা খেলুৱৈ ঐশ্বৰ্য খালেলিক খেলাৰ পৰা হৈ উঠে সুস্থ। তেওঁলোকৰ বাবে যেন সম্প্ৰতি অনৰ্থক জাতীয় দলৰ হৈ খেলি দেশক গৌৰৱান্বিত কৰাৰ আৱেগ, গতিকে ধনৰ লোভত একমাত্ৰ আই পি এলতে সৰ্বোচ্চ উজাৰি দিবলৈ বিচাৰে তেওঁলোকে। এয়াই প্ৰতিপন্ন হৈছে কে এল ৰাহুলৰ কৰ্মকাণ্ডত। জ্যেষ্ঠ ক্ৰিকেটাৰগৰাকী কিছুদিন ধৰি অসুস্থ। তেওঁ ইংলেণ্ডৰ বিৰুদ্ধে প্ৰথম টেষ্টতে আঘাতজনিত সমস্যাত ভুগিছিল। উৰুৰ বিষৰ বাবে দলৰ পৰা ছুটি দি বাংগালুৰুস্থিত জাতীয় ক্ৰিকেট একাডেমীলৈ প্ৰেৰণ কৰা হৈছিল ৰাহুলক। তেতিয়াৰ পৰা তেওঁ তাতে আছে, কিন্তু দেশৰ হৈ খেলিব নোৱাৰা ৰাহুল সম্প্ৰতি হৈ উঠিছে সুস্থ। তেওঁক মেচফিট হিচাপে ঘোষণা কৰিবলৈ ক্ৰিকেট বিশেষজ্ঞ সাজু হৈছে, কিন্তু ৰাহুলে আকস্মিকভাৱে আৰোগ্য অৰ্জনৰ কাৰণ হৈছে আই পি এল। কিছুদিন পূৰ্বে বোৰ্ডে ঘোষণা কৰা অনুসৰি চিকিৎসাৰ জৰিয়তে উপশম হোৱা নাই ৰাহুলৰ উৰুৰ বিষ, সেয়ে তেওঁৰ অস্ত্ৰোপচাৰ কৰিবই লাগিব। সেয়ে লণ্ডন পাইছিলগৈ ৰাহুল, কিন্তু অস্ত্ৰোপচাৰ নকৰাকৈ তেওঁ উভতি আহিছে। প্ৰত্যাৱৰ্তনৰ পিছত ৰাহুলক মেচফিট হিচাপেই ঘোষণা কৰিছে চিকিৎসকে, কিন্তু ৰাহুল অস্ত্ৰোপচাৰৰ পৰা বিৰত থকাৰ কাৰণ যে আই পি এল সেয়াও প্ৰমাণিত হৈছে, কিয়নো অস্ত্ৰোপচাৰ কৰিলে ৰাহুলে কিছুদিন জিৰণি ল'ব লাগিব। পিছে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ অধিনায়ক হিচাপে আই পি এলত অংশগ্ৰহণ কৰাৰ পৰা বঞ্চিত হোৱাৰ ভয়তে অস্ত্ৰোপচাৰ নকৰিলে ৰাহুলে, অৰ্থাৎ আঘাত উপশম নহ'লেও তেওঁ খেলিবই আই পি এল। কিন্তু দৰকাৰী অস্ত্ৰোপচাৰ নকৰিলে যে তেওঁ ভৱিষ্যতে বিপদৰ সন্মুখীন হ'ব সেয়াও খাটাং। গতিকে আই পি এলত টানি আজৰি খেলিলেও ৰাহুল পৰৱৰ্তী টি টুৱেণ্টি বিশ্বকাপত অনিশ্চিত। এতিয়া প্ৰশ্ন উঠিছে, যদি সুস্থ হৈছে তেন্তে কিয় ইংলেণ্ডৰ বিৰুদ্ধে অন্তিম টেষ্টত অংশগ্ৰহণৰ পৰা বিৰত থকাৰ সিদ্ধান্ত লৈছে। তেওঁৰ ততালিকে সুস্থতাৰ কাৰণ যে সমাগত আই পি এলেই, সেই সকলো দিশৰ পৰা প্ৰতিপন্ন হৈছে। লক্ষ্ণৌ ছুপাৰ জায়েণ্টছে আই পি এলত 24 মাৰ্চত খেলিব প্ৰথমখন মেচ। সেয়ে এতিয়া নিজকে মেচফিট প্ৰতিপন্ন কৰিবলৈ খৰখেদা কৰিছে ৰাহুলে। নিউজ ডেস্ক, বাৰ্তা।